Hello everyone, I'm going to bomb book like this, boat busy book like this, actually I'm going to remote web play, bonus on night, Kana actually as a bonobo on night. So as a dumb special of Kumia Hanada Ham, Aru Abnak my location to be so dim description or Bonok as a key how Abnok my hiding. Aredo, Boriake Likase, Amar Huat Gor. আৰু এইটো ৰেষ্টুৰেণ্ট অকণমান আণ্ডাৰগ্ৰাউণ্ড টাউন ওপৰত আছে কিন্তু বঢ়িয়া একদম খানা অসমীয়া খাদ্য একদম পিয়ৰ আছামিজ তো এইটো খাবলৈ গৈ আছো আৰু মোৰ কাজিন ৰখি আছে ভিতৰত গৈ থাকিম গৈ থাকিম গৈ থাকিম গৈ থাকিম এইফালে যাই থাকিম বুলি ভাবিছিলো এইটো কি নানো কিন্তু আচলতে এইটো ৰেষ্টুৰেণ্ট আমি আহি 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 পাই গলো ভিতৰ এইটো ভিতৰ কমপ্লিটলি একদম চাক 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 এইটো কোন বহিছে চাওক এইটো Hello! Completely at Assamese tradition, so Sapopare, so my good day location to Apna Lok Dekham. So, yeah, they say Homia's do retain it as a good table like a super, I say. And would near restaurant by Kikomor, Homia Hadrogan or Koborkan and Pahane. So, good day surroundings to my good Apna Lok Dehilo. Our Econ restaurant keyhoi key no high more description of Bohiak Likidim. এতিয়া আমি বহিম বহি পেলাই অসমীয়া খাদ্যৰ সোৱাদ ল'ম কি কোৱা ব্ৰো একদম সুমন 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 একদম মোৰ লগত এইটো ফাকাই মানুহ হয় চবেই চিনি পায় একেবাৰে একদম সৰু পৰা খোজো আছো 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 ছোৱালী ধুই ধুই এই ধুই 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 কি কবা আজি কি কবা আজি কোৱা একদম দিছিলি ৰাজাক মই লৈ আহিছিলো কমেটো পৰা অৰ্ডাৰ দিওঁতে খালো ইয়াতে ভাবিলো আজি ইয়াতে পাচলি লৈ খাওঁ সুমন তুমি কি খাবা চিকেন পকোড়া আচ্ছা আমার কারণে চিকেন পকোড়া আহি আছে আকো ইয়াতে চাব পারে ইমান ধুনিয়া ভেজ থালি কি কি আছে চাওক এইটো মোৰ প্ৰায় বোলে আলুৰে কিবা এটা মিক্সাৰ এইটো আলু চব্জি আপোনাৰ তৰকা ডাল খাৰ আঞ্জা দালি এইটো তৰকা ডাল কিবা এটা আৰু চিকেন পকোৰা আচ্ছা দাদা এবাৰ ক'ব এইটো কোনটো কি হ'ব চব্জি এইটো মচুৰ ডাল হা খাৰ হা এইটো মাটি দালি হা হা এইটো ভেন্দি ভাজি হা আলু পিটিকা চালাড দালি পটা চাওক মাত্ৰ কিমান কিমান টকা যাব মাত্ৰ 90 টকাত মানে এনেকা লাগিব যে মাত্ৰ 500 মান টকা খানা খোৱা যেন লাগে চিকেন থালি আছে পিচ থালি আছে ইমান এটা ৰিজনেবল প্ৰাইজত মানে ইমান ধুনীয়া খানা খাবলৈ পাই আছো আমাৰ মানুহবিলাকেতো একদম টাইম ৱেষ্ট কৰে যিকোনো ৰেষ্টুৰেণ্টত গৈ পেলাই মই চাজেষ্ট কৰো এনেকা ৰেষ্টুৰেণ্টত আহক আৰু মই কমপ্লিটলি ৰেষ্টুৰেণ্টখনৰ ডেছক্ৰিপশ্যন আজি মই ইউটিউবত দিম আৰু কমপ্লিট ছেটআপটো মই দেখাইছো কিমান ধুনীয়া হয় এইটো দাদা দাদা ভাই হাই কৈ দিয়ক কেনেকুৱা লাগিছে খাই একদম বঢ়িয়া আৰু কি কম মানে অকণমান আগতে কৈ দিলো মানে সোৱাদটো ডিছক্ৰাইব কৰিব সোৱাদটো কেনেকুৱা লাগিছে সবতকৈ ফেভৰেট কোনটো লাগিছে আপোনাৰ সবচাই ফেভৰেট মই আলু খাই পেলাই বিৰাট ভাল পাওঁ আলু খালে মানুহ চালু হোৱা বুলি কয় আলুৰ এখন চব্জি আছে যিমান লাগে আপুনি সিমানে পাব ৰিফিল যিমান লাগে সিমানে পাই থাকিব বঢ়িয়া বঢ়িয়া মাটিৰ গোন্ধ পোৱা খানা অসমীয়া ট্ৰেডিচনেল ফুড আচলতে আমাৰ মানুহবিলাকে ৱেষ্টাৰ্ণ বিলাক ফলো কৰি অসমীয়া বস্তুটো পাহৰি গৈছে তো খানা এনেকা হব লাগে আমি ফ্ৰেছ কৰিব নালাগে দাদাক আলু ভাল লগা বুলি কোৱা গ'লে আকৌ আলু আকৌ এটা আলু আহিছে এক্সুৱেলি আগতে আমি যেতিয়া ঘৰত থাকো আলু দাইল আলু পিটিকা প্ৰদৰ্শনী থব লাগিব কেতিয়াবা থব লাগিব হয় নাই দাদা যিয়ে নহওক আহিব ৰেষ্টুৰেণ্টখন ক'ত আছে কি আছে মই কমপ্লিটলি ডেছক্ৰিপশ্যনত দি দিম চাই ল'ব আপোনালোকে লোকেশ্যনবিলাকো পাব গোটেইবোৰ মই দি দিম আৰু বহুত ধুনীয়া খানা হয় বহুত ধুনীয়া তো আমাৰ সোৱাদ ঘৰ
আমার খোৱাত ঘৰ মানে আমার খোৱাত ঘৰত মই পুরা খোৱাদৰ জুতি লৈ ললো এতিয়া ব্ৰু কাষত আছে একদম খালি একেবাৰে সব খালি একেবাৰে একদম খালি একেবাৰে এইটো ব্ৰু বহি আছে এটা এখন এখনকে উল্টাম এদিন গোটেই গাল খাম এতিয়া চাওক আইটেমছবিলাক চাওক ন মেনু ইমান ৰিজনেবল প্ৰাইচত ইমান ধুনীয়া ধুনীয়া আইটেম চাওক এটা প্ৰথম আছে আপোনাৰ ভেজ থালি আছে 90 টকাতে পায় ফিছ থালি 270 টকা পৰ্ক থালি আছে মানে আল্টিমেটলি গোটেই যদি আইটেমছবিলাক চাই ন তো দেখা পাব ন ইমান কম দামত ৰিজনেবল প্ৰাইচত আছে ন মানুহে মইতো কওঁ মানে গুৱাহাটীত বহুতে মানে মূৰ্খমণি আছে কিছুমান জেগাত গৈ পেলাই চ' আহিব আমাৰ খোৱাত ঘৰ নিয়াৰ বাই কমাৰ্চ কলেজ বিচাৰিব আৰু যদি বিচাৰি নাপায় মোক ফোন কৰি দিলেই হ'ল হয় নাই ত' বঢ়িয়া লোকেশ্যনছ কি ক'ম আৰু একদম এই গোটেই কাল আমি দেখালোঁ ইয়াৰে চাই ল'ব আপোনালোকে খাবলৈ আহিব চুইট ডিছ খীৰ চিৰ আছে কাৰ্ড পাব মোৰতো এনেকুৱা লাগিছে পইচা থাকিলে গোটেইকেইটা টেষ্ট কৰি দিলো হয় খাই দিলো হয় নহওক মোৰ একদম উগৰ আহি গৈছে ইমান খাইছো আজি ইমান খাইছো হা এইয়া গোটেই লোকেশ্যনটো চব ইমান ধুনীয়া পৰিৱেশ হয় চব কমপ্লিটলি জাপি আছে এনেকুৱা ৰেষ্টুৰেণ্ট অসমীয়া ট্ৰেডিশ্যনছ এটা কমপ্লিটলি ৰিফ্লেক্টেড হৈছে খাই লৈ পেলাই মোৰ ঢেৰ উগৰ আহি আছে যিয়ে নহওক আজিতো মই পুৰা অকলে বজাই দিলো ত' এইটো গোটেই গাল আপোনাৰ আছামিজ ট্ৰেডিশ্যনছ এটা আছে এইটো কমপ্লিটলি এটা আছামিজ ট্ৰেডিশ্যনছ গোটেইবোৰ আছে খাই লৈ পেলাই একদম ওলাই আছো আমি চ' পুৰা একদম ঠিক চাই খাইছো আমাৰ খোৱাত ঘৰ ৰ'ব আপোনালোকক একদম বেক কেমেৰাৰে তুলি দেখাই আছো আমাৰ খোৱাত ঘৰ মজা একেবাৰে কি ক'ম আৰু